প্লাস যেহেতু আমি রশ্মিচিত্র কি ধরে রাখি বলাকে আরো অবতল দাপনের কারণে কি ধরে রশ্মিচিত্র হয় প্রতিটি ক্ষেত্রের কারণে বা প্রতিটি কেসের কারণে সেই বিষয়ে চাইছো। হয় আজকে আমি উত্তল দাপনত চাম। গতিকে উত্তল দাপনত আপনি আপোনালোকে যদি অকণমান লক্ষ্য করে, উত্তল দাপনত কি হয়, উত্তল দাপনত যিটো ফকাস আৰু চি হয় মানে কেন্দ্র বিন্দু, আৰু আপোনাৰ যিটো ফকাস বিন্দু হয় সেই বিন্দু কোন থাকে, দাপনত ভিতৰ ফালে থাকে। ভিতৰ ফালে থাকে মানে এই চাইডে মই ৰং দিছো হয়, আৰু ৰং দিলে কি হ'ব, এইটো আপোনাৰ ভিতৰ ফালে হ'ব হয়, মানে আপোনাৰ প্ৰতিফলন পৃষ্ঠখন কি হয় এই চাইডে থাকে, আৰু আপোনাৰ প্ৰতিফলন পৃষ্ঠৰ অপজিট চাইডটো এই চাইডে থাকে, ঠিক আছে। আৰু দেখিছে চি আৰু এফটো কি হৈছে, আপোনাৰ দাপোনৰ ভিতৰ ফালে পৰিছে। তাৰ ফলত কি হয়, আপুনি লক্ষ্যবস্তু ৰাখিব পৰা কেৱল দুটা স্থানে থাকে, এটা হ'ল আপোনাৰ ক'ত, অসীমত। গতিকে অসীমৰ পৰা ৰশ্মি আহিলে কেনেকৈ যাব, অনুভৱ অক্ষৰ সম্বন্ধলৈ যাব। গতিকে প্ৰথম ছবিটো আপুনি দেখিছে অনুভৱ অক্ষৰ সম্বন্ধলৈ ৰশ্মিবিলাক আহিছে। হয়, আৰু আমি জানো অনুভৱ অক্ষৰ সম্বন্ধলৈ অহা ৰশ্মিবিলাক কি হয়, ফকাছৰ মাজেৰে যায়। হয়, ফকাছৰ মাজেৰে যাব পাৰিব নে ইয়াত, নোৱাৰে। আৰু চিম্পল কাৰণ হ'ল যে আমি কি দিছোঁ, ভিতৰত ৰং দিছোঁ, ৰং দিলে আমাৰ যাব নোৱাৰে। গতিকে কি হ'ব, এই চাইডে সি উভতি যাব, ক্লিয়াৰ আছে। মানে যদি আপুনি ৰশ্মিডাল এইডাল ৰশ্মি বঢ়াই দিয়ে, কাৰ মাজে যোৱা যেন পাব, এফৰ মাজেৰে যোৱা যেন পাব, ঠিক আছে। গতিকে সেইকাৰণে এইডাল ৰশ্মি আমি কি ৰশ্মি বুলি ক'ম, কাল্পনিক ৰশ্মি। তেনেকৈ এইডাল ৰশ্মি হ'ব আপোনাৰ। হয়, প্ৰতিফলনৰ পিছত আপোনাৰ কাৰ মাজেৰে যোৱা যেন লাগিব, এফৰ মাজেৰে যোৱা যেন লাগিব। হয়, গতিকে আপুনি যদি চাই প্ৰতিফলন ৰশ্মিডালে এই চাইডে কটাকাটি কৰিব নেকি, নকৰে, মানে কোনফালে কটাকাটি কৰিব, এইটো দেখি। গতিকে আপোনাৰ প্ৰতিমা ক'ত সৃষ্টি হৈছে, এফত। আৰু প্ৰতিম্ব যদি এফত সৃষ্টি হয়, তাত প্ৰকৃতি কেনেকুৱা হ'ব, মানে এইটো ক্ষেত্ৰত প্ৰকৃতি কেনেকুৱা হ'ব, তাত অসত। আৰু আকাৰ কেনেকুৱা হৈছে, বিন্দু সদৃশ হৈছে, যিহেতু এইটো এটা বিন্দুৰ সদৃশ, মানে বিন্দুৰ সমান, আৰু স্থান এফত, ঠিক আছে। গতিকে নেক্সট কেছটো কি হ'ব আপোনাৰ, এটাতো অসীম হৈ গ'ল, নেক্সট অসীম আৰু আপোনাৰ পীৰ মাজত হ'ব পাৰে, ঠিক আছে। গতিকে অসীম আৰু পীৰ যিকোনো স্থানৰ এটা ল'ব পাৰে, মই ইয়াত স্থানত লৈছোঁ। হয়, গতিকে আমি আকৌ আগৰ নিয়মতে কি কৰিম, এই বিন্দুৰ প্ৰতিবিম্ব গঠন কৰিম, আৰু এই বিন্দুৰ পৰা কি কৰিম, আমি লম্ব টানি দিম। লম্ব টানিলে আমি কি পাই যাম, বি পাই যাম, যিহেতু যিহেতু আমি জানো যে বিটো সদায় ক'ত থাকে, আপোনাৰ অনুভৱ অক্ষত থাকে। গতিকে বি ডাছটো অনুভৱ অক্ষৰ পৰা লছ কৰিব নোৱাৰে। আৰু আমি এইটো জানো যে গোলাকাৰত আপুনি কি কৰিব নোৱাৰে, এংগুলাৰ মানে তাৰ কোণত পৰিৱৰ্তন কৰিব নোৱাৰে, সেইকাৰণে ইয়াত 90 ডিগ্ৰী আছিলে কাৰণে ইয়াতো কিমান ডিগ্ৰী হ'ব, 90 ডিগ্ৰী হ'ব, হৈছে। গতিকে এই বিন্দু প্ৰতিবিম্ব গঠন কৰিব লাগে। গতিকে এই বিন্দু প্ৰতিবিম্ব গঠন কৰাৰ কাৰণে আকৌ চিমিলাৰলি আমি তিনিডাল ৰশ্মিৰ বিষয়ে জানো, তাৰ যিকোনো দুটা ব্যৱহাৰ কৰিম। গতিকে মই প্ৰথমডাল লৈছোঁ কাৰ, অনুভৱ অক্ষৰ সমান্তৰাল কয়। গতিকে অনুভৱ অক্ষৰ সমান্তৰাল কয় অহা ৰশ্মিবিলাক কাৰ মাজেৰে যাব, আপোনাৰ এফৰ মাজেৰে যাব। গতিকে দেখিছে প্ৰথম ৰশ্মিডাল কাৰ মাজেৰে যোৱা গৈছে, এফৰ মাজেৰে গৈছে, কিন্তু এইফালে যাব নোৱাৰাৰ কাৰণে আমি কি কৰিছোঁ, এইটো চাইডেৰে ঘূৰাই পঠাইছোঁ, ক্লিয়াৰ আছে। নেক্সট ৰশ্মিডাল আপোনাৰ কাৰ মাজেৰে পঠাইছোঁ, চিৰ মাজেৰে পঠাইছোঁ। গতিকে আকৌ যদি চাই চিৰ মাজেৰে যাব পাৰিবনে, নোৱাৰে, কাৰণে এইফালে কি দি আছে আপোনাৰ, আপোনাক ৰং দি আছে। ৰং দিলে কি হ'ব, ইয়াৰ পৰা আকৌ এইটো পথেৰে উভতি যাব, আৰু আপুনি যদি ইয়াক এক্সটেণ্ড কৰি দিয়ে মানে বঢ়াই দিয়ে, তেতিয়া আপুনি দেখিব যে ই চিৰ মাজেৰে গৈছে। আৰু যদি ৰশ্মিডাল চাই, ৰশ্মিডাল এই চাইডে কটাকটি কৰিবনে, নকৰে, কাৰণ ৰশ্মিডাল কি হৈ গৈছে, তাৰ মাজত দূৰত্বটো বাঢ়ি বাঢ়ি যাই আছে, এইফালে আহিলে কি হ'ব, দূৰত্বটো কমি কমি যাব, মানে কোন চাইডে কটাকটি কৰিব, তাৰ ভিতৰ ফালে। গতিকে অৱতল দাপোনৰ কাৰণে প্ৰতিম্ব ক'ত গঠন হয়, দাপোনৰ ভিতৰ ফালে গঠন হয়। হয়, আৰু ক'ত গঠন হয়, পি আৰু এফৰ মাজত সদায়, যিহেতু আমাৰ হাতত কেইটা অপশ্যন আছে, এটাই অপশ্যন আমি মানে অসীম আৰু পিৰ মাজতে ৰাখিব পাৰোঁ লক্ষ্যবস্তু, এটাতো অসীম হৈ গ'ল যিটো আমাৰ কোনো কামত নাহে। হয়, নেক্সট কি হ'ব আপোনাৰ, অসীম আৰু পিৰ মাজত হ'ব। গতিকে অসীম আৰু পিৰ মাজত থাকিলে লক্ষ্যবস্তু ক'ত সৃষ্টি হয়, পি আৰু এফৰ মাজত। হয়, গতিকে আকৌ যদি আমি চিমিলাৰলি চাওঁ প্ৰতিম্বৰ ক্ষেত্ৰত কি কি হৈছে, গতিকে প্ৰতিম্বৰ প্ৰথমটো হ'ল প্ৰকৃতি, প্ৰতিম্বৰ প্ৰকৃতি কেনেকুৱা, টোটেল কি ৰশ্মি, কাল্পনিক ৰশ্মি। গতিকে কাল্পনিক ৰশ্মি হ'লে প্ৰতিম্ব কি হ'ব, অসত হ'ব। নেক্সট তাৰ কি আছে, আকাৰ, আৰু আকাৰটো কেনেকুৱা, সংকুচিত হৈছে, কাৰণ এইটো আপোনাৰ কি ডাঙৰ, এইটো আপোনাৰ সৰু, মানে তাৰ প্ৰতিম্বটো সৰু, গতিকে আমি কি বুলি ক'ম, সংকুচিত বুলি ক'ম। আৰু স্থান পি আৰু এফৰ মাজত সৃষ্টি হৈছে। হয়, গতিকে এইটো মানে ৰশ্মিচিত্ৰৰ বিষয়ে মই আগতে পঢ়াইছোঁ কাৰণে এইটো ৰাফলি কৈ গৈছোঁ, মানে বেছি টাইম লছ কৰিব বিচৰা নাই।